জহিন বন্ধু বান্ধৱী অকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে তো আপোনালোকৰ মাজত বহুতেই কমেণ্ট কৰি আছিলে এইটো যে আমাৰ ইণ্টাৰভিউটো সঁচাকৈয়ে অক্টোবৰ মাহত হ'বনে বা আমাৰ এডমিট কাৰ্ডটো যদি অক্টোবৰ মাহত ইণ্টাৰভিউ হয় আমাৰ এডমিট কাৰ্ডটো কেতিয়া দিব বা কালি মই লাইভ আহিছিলোঁ তো লাইভতো বহুতেই সুধি আছিলে যে ইণ্টাৰভিউৰ কাৰণে কিবা ফিল্ড ৰেডি কৰিছে নেকি ফিল্ডৰ কিবা কাম ষ্টাৰ্ট হৈছে নেকি বহুতেই এইটো কমেণ্ট কৰি আছিলে তো আপোনালোকক এইটো ভিডিঅ'ৰ মাধ্যমত জনাই দিম যে ইণ্টাৰভিউ সঁচাকৈয়ে অক্টোবৰ মাহতে হ'বনে নহয় বা আপোনালোকৰ এডমিট কাৰ্ড কেতিয়া দিব আৰু তাৰ লগতে আপোনালোকৰ ফিল্ড ৰেডি কৰাৰ কাৰণে কিবা কাম ষ্টাৰ্ট হৈছে নেকি ফিল্ডৰ কাম তো সেইখিনিও এইটো ভিডিঅ'ৰ মাধ্যমত আপোনালোকক ধুনীয়াকৈ জনাই দিম তো দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকৰ মাজত দুটা কমেণ্ট খুব বেছিকৈ আহি থাকে সেইটো হৈছে যে আমাৰ অসম পুলিচৰ যি ইণ্টাৰভিউ হ'ব ইণ্টাৰভিউৰ কাৰণে ফিল্ডৰ কিবা কাম ষ্টাৰ্ট হৈছেনে বা ফিল্ড ৰেডি কৰাৰ কাৰণে কিবা কাম চলি আছেনে আৰু নেক্সট যোনটো কমেণ্ট আহে সেইটো হৈছে যে আমাৰ এডমিট কাৰ্ড কেতিয়া দিব তো প্ৰথম কমেণ্টটোৰ আপোনালোকক প্ৰথমে উত্তৰটো দি লৈছোঁ যে বৰ্তমানলৈকে ফিল্ডৰ কাম একো ষ্টাৰ্ট হোৱা নাই আৰু আপোনালোকে কৈ থাকে যে মইতো ফিল্ডত গৈয়ে থাকোঁ বেছিভাগ আপোনালোকে দেখাই পায় ভিডিঅ'ৰ মাধ্যমত যে আপুনি ফিল্ডত গৈয়ে থাকে তো ফিল্ডৰ কাম কিবা ষ্টাৰ্ট হৈছে নেকি বহুতেই সুধি থাকে তো আপোনালোকক জনাই দিছোঁ যে বৰ্তমানলৈকে ফিল্ডৰ কাম ষ্টাৰ্ট হোৱা নাই ফিল্ডৰ কিবা কাম যদি ষ্টাৰ্ট হয় আপোনালোকক ভিডিঅ'ৰ মাধ্যমত গোটেইখিনি ধুনীয়াকৈ একদম ফিল্ড কিমান মিটাৰৰ ট্ৰেক বনাইছে বা গোটেইখিনি লং জাম্প কেনেকৈ দিব লাগিব বা চিন আপ দিয়াৰ যোনটো ঠাই সেইখিনি কেনেকুৱা কি বনাইছে গোটেইখিনি আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিম ভিডিঅ'ৰ মাধ্যমত তো আপোনালোকে যেতিয়ালৈকে ইণ্টাৰভিউ নাযায় তেতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব যাতে ইম্পৰ্টেণ্ট ন'টিফিকেশ্যনবোৰ আপোনালোকে যাতে পাব পাৰে তাৰ কাৰণে আৰু নেক্সট যোনটো কমেণ্ট সেইটো হৈছে যে এডমিট কাৰ্ড কেতিয়া দিব তো আপোনালোকক জনাই দিছোঁ যে এডমিট কাৰ্ডটো আপোনালোকৰ যিমানখিনি সম্ভাৱনা ছেপ্টেম্বৰৰ লাষ্টৰ পিনে আপোনালোকৰ এডমিট কাৰ্ডটো দিয়াৰ সম্ভাৱনা খুব বেছি আছে আৰু আপোনালোকক আৰু এটা কথা জনাই দিছোঁ সেইটো হৈছে যে আপোনালোকৰ ইণ্টাৰভিউৰ কাৰণে যেতিয়া এডমিট কাৰ্ড আপোনালোকৰ ওলাব এডমিট কাৰ্ড ওলোৱাৰ পিছত কিন্তু আপোনালোকৰ হাতত খুব বেছি 10-15 দিন সময় থাকিব তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ ষ্টাৰ্ট হৈ যাব আপোনালোকৰ হাতত সময় খুবেই কম থাকিব হাতত এডমিট কাৰ্ড দিয়াৰ পিছত আপোনালোকৰ হাতত 10-12 দিন বা 15 দিন আপোনালোকে মাজত মাত্ৰ সময়খিনি পাব তো আপোনালোকৰ মাজত বহুতেই কমেণ্ট কৰি থাকে মানে আপোনালোকেতো বহুত বেছি কষ্ট কৰি আছে অসম পুলিচত আহিবৰ কাৰণে ফিজিকেলৰ কাৰণে বহুতে কৈ থাকে যে লং জাম্প ৰানিং পূৰা এক্সিলেণ্ট হৈ আছে ৰানিঙত 11 মিনিটত আহি পাইছোঁ 12 মিনিটত আহি পাইছোঁ বহুতে তেনেকুৱা কমেণ্ট কৰি থাকে বা চিন আপ এক্সিলেণ্ট মাৰি আহিছোঁ তো আপোনালোকে নিজৰ ওপৰত ইমানখিনি কনফিডেন্স ৰাখক যাতে মই এইবাৰ ইণ্টাৰভিউ দিলে ৰিটেন এক্সামলৈকে যাব পাৰোঁ আৰু ৰিটেন এক্সামৰ কাৰণেও পঢ়ি থাকক তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে আপোনালোকৰ যিমানখিনি কমেণ্ট আছিলে আপোনালোকৰ কমেণ্টখিনিৰ ওপৰত ৰিপ্লাই দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ ইণ্টাৰভিউটো অক্টোবৰ মাহতে হ'ব যিমানখিনি শুনিছোঁ আৰু আপোনালোকৰ এডমিট কাৰ্ডটোৰ কথা সুধি আছিলে এডমিট কাৰ্ডটো ছেপ্টেম্বৰ লাষ্টৰ পিনে দিয়াৰ সম্ভাৱনা খুব বেছি আছে আৰু যদি কিবা ফিল্ডৰ কাম ষ্টাৰ্ট হয় আপোনালোকক ভিডিঅ'ৰ মাধ্যমত গোটেইখিনি জনাই দিবলৈ চেষ্টা কৰিম তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় ভিডিঅ' এটা লাইক কৰি দিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগতে নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে জয় হিন্দ